আজমল, ৰকিবুল আৰু জাভেদ ইছলামৰ ত্ৰিকোণীয় যুঁজ। গাড়ী ৰক্ষাৰ বাবে সৰ্বশক্তি প্ৰয়োগ কৰিছে ধুবুৰী সাংসদ বদৰ দিনাজমলে। ৰকিবুল হুছেইন আৰু কংগ্ৰেছক আক্ৰমণৰ লক্ষ্য কৰি লৈছে বদৰ দিনাজমলে। ৰকিবুল হুছেইনক এক নম্বৰ লুটেৰা আখ্যা বদৰ দিনাজমলৰ। ইণ্টাৰনেশ্যনেল লুটেৰা আখ্যা দি ৰকিবুলে এতিয়া ধুবুৰীত লুটিবলৈ আহিছে বুলি আক্ৰমণ বদৰ দিনাজমলৰ। কংগ্ৰেছ পাৰ্টি ইণ্টাৰনেশ্যনেল দেখিছে যে এইখানে বহুত মান আছে, বহুত মুদ্ৰা আছে, এইটা লুটাৰ জন্য। এখন ৰকিবুল চাহ হ'ল, ভূপেন বৰা হ'ল, আৰু যে বড় বড় নেতা এখন সব মিলিয়াই পৰছে যে আজম তাকে হারাই দিতে লাগে। আজমলৰ কটাক্ষ, ৰকিবুলে ভাবিছে ধুবুৰীত পুনৰ কণী পৰা হাঁহ আছে, সেয়ে ধুবুৰীলৈ নিৰ্বাচন খেলিবলৈ আহিছে ৰকিবুল হুছেইন। ৰকিবুল ভাই, আপনি আপনি একজন লুটেরা, আপনি ভাবতেছেন ধুবুরীতে সোনা ধরছে? ধুবুরী গরিব মানুষ, নদী ভাঙা মানুষ, চোরের প্রবলেম। ৰকিবুল হুছেইনৰ লগতে কংগ্ৰেছৰ সহযোগী অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈকো নেৰিলে বদৰুদ্দিন আজমলে। বদৰুদ্দিন আজমলক মুছলমানৰ গাদ্দাৰ বুলি অখিলে কৰা আক্ৰমণৰ উত্তৰ দি আজমলে ক'লে, মই 10 লাখ টকা দিলেই অখিল গগৈ মোৰ হৈ প্ৰচাৰ চলাব। অখিল গগৈ মানুহ যাক মই যদি আজি 10 লাখকে দিওঁ, ই ৰাজীৱ মণ্ডলত আহি যাব আৰু কালিৰ পৰা ৰকিবুল হুছেইন চব কালিৰ পৰা পইচাৰ মানুহ দলাল। লুৰিণজ্যোতি গগৈকৰ আক্ৰমণৰ লক্ষ্য কৰি ল'লে বদৰ দিনাজমলে। লুৰিণৰ বাবে হেনো NRCৰ নামত ধুবুৰীৰ পৰা শদিয়ালৈ ঢপলিয়াই ফুৰিব লগা হৈছিল মুছলমান মহিলাসকল। লুৰিণজ্যোতি যি মানুহজনে এই NRCৰ মামলাত এপ্লিকেশ্যন দিছিল বোলে 40 লাখৰ ওপৰত বাংলাদেশী অসমত আহিছে, এইটোৰ ওপৰত আমাৰ মানুহসকলৰ ওপৰত অত্যাচাৰ আৰম্ভ হৈছে, মাটি বিক্ৰী কৰিছে, মুৰ্গী বিক্ৰী কৰিছে, তথাপিও 2-3 বাৰ কৰি NRCৰ এইটো হাত। এই মুচিবটো কোনে আনিছে? ৰকিবুল চাহাবে নাজানে, এই লুৰিণজ্যোতি আনিছে। ইফালে ৰকিবুল হুছেইনক ভোট দিবলৈ ৰাইজক আহ্বান জনালে অখিল গগৈ। ৰকিবুল হুছেইন ডাঙৰীয়াক হাতৰ চিনন ভোট দে। এইবাৰ ধুবুৰীত হাতীয়ে তলাচাবি ভাঙি পেলাব বুলি মন্তব্য কৰিলে অগপৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। ধুবুৰীত অগপ আৰু বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ বিজয় নিশ্চিত বুলি দাবী কৰিলে বিধায়ক কলিতাই। ধুবুৰী লোকসভা সমষ্টিৰ পৰাও আমাৰ AJPৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলাম নিশ্চয় এইবাৰ আমাৰ ধুবুৰী সমষ্টিৰ পৰা জয়যুক্ত হ'ব। এতিয়া লক্ষণীয় হ'ব 15 বছৰৰ সাংসদ বদৰুদ্দিন আজমলক এইবাৰ উফৰাব পাৰিবনে জাভেদ ইছলাম বা ৰকিবুল হুছেইনে। 7 মে জনতাই নিৰ্ণয় কৰিব ধুবুৰীৰ পৰৱৰ্তী সাংসদ কোন হ'ব। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।